हेलो फ्रेंड्स, स्वागतम जानाइछो सकलोके शिखास दिन लिपि एटा नतुन रेसिपी लय। आशा करिछो आपनालोक सकलो भाले आसे। आजि आटारे बनुवा लालमोहनर रेसिपी एटा शेयर करबो लैछो। जेहेतु आटा सकलोरे घरत थाकेइ आरु एनेकुवा लकडाउनर समयत मिठाइ खाब मन गले घरते पटके बनाय खाब पारिबो। जदि आजि रेसिपीटो साय भाल पाय भिडिअटोत एटा लाइक करि दिबो आरु मोर चेनेलटो जदि एतियालके आपनालोके साबस्क्राइब करा नाय तेतिया हले साबस्क्राइब करि काखत थका बेलटो प्रेस करि थबो। এতিয়া আহক আমি দেরি নকৰি ৰেচিপিটোলৈ আগবাঢ়ো। প্ৰথমে মই গেছটো অন কৰি এখন কেৰাহী পাতি দিছোঁ আৰু কেৰাহীখন গৰম হোৱাত ইয়াত মই এচামুচ ঘিউ দিছোঁ আৰু তাৰপিছত ঘিউখিনি ভালদৰে গলিবলৈ দিছোঁ। ঘিউখিনি যেতিয়া ভালদৰে গলিলে ইয়াত মই আধা বাতি এয়া আটা ব্যৱহাৰ কৰিছোঁ, যিটো আমি ৰুটি বনাবৰ কাৰণে ৰঙা আটা ব্যৱহাৰ কৰোঁ সেয়াই ব্যৱহাৰ কৰিছোঁ। এতিয়া এই আটাখিনি অলপ সময়ৰ কাৰণে ভাজি ল'ব লাগিব। আৰু গেছৰ ফ্লেমটো মই একেবাৰে লোতে ৰাখিছোঁ। এইখিনি একেবাৰে ৰঙচুৱা কৰি ভাজিব নালাগে, অকণমান কালাৰটো চেঞ্জ হ'লে হৈ যায়। আটাখিনি এনেকৈ ভাজি থাকিবলৈ 4-5 মিনিটমান সময়হে লাগে, তাতকৈ বহুত বেছি সময় নালাগে। আৰু এয়া চাওক, আটাখিনি ৰংটো অকণমান সলনি হৈছে। এইখিনি আৰু ইয়াতকৈ মই নাভাজোঁ। এতিয়া গেছটো অফ কৰি দিম আৰু অফ কৰি দিয়াৰ পিছত আটাখিনি এটা বাতিলৈ ট্ৰান্সফাৰ কৰি ল'ম। গেছটো এয়া অফ কৰি দিছোঁ আৰু তাৰপিছত এয়া আটাখিনি বাতিলে ট্ৰান্সফাৰ কৰি এইখিনি সম্পূৰ্ণ ঠাণ্ডা হ'বলৈ দিম। এয়া আটাখিনি মোৰ সম্পূৰ্ণ ঠাণ্ডা হ'ল আৰু ইয়াৰ পিছত ইয়াত এয়া আধা চামুচতকৈ অলপ কম হ'ব, অকণমান এয়া মই যিটো আমাৰ মিঠা চ'দা সেইটো ব্যৱহাৰ কৰিছোঁ। তেতিয়া লালমোহনকেইটা খুব কোমল হয়, কিন্তু বহুত বেছিকৈও দিব নালাগে। মিঠা চ'দাৰখিনি আপোনালোকে আধা চামুচমান বেকিং পাউডাৰো দিব পাৰে। ইয়াত এতিয়া মই এয়া আকৌ আধা বাতি যিমানখিনি আটা লৈছিলোঁ সিমানখিনিয়ে পাউডাৰ গাখীৰ লৈছোঁ, যিটো মিল্ক পাউডাৰ যিকোনো ব্ৰেণ্ডৰ ল'ব পাৰে আপোনালোকে। মই ইয়াত যিটো এভৰিডে সেইটো ব্ৰেণ্ডৰ লৈছোঁ আৰু তাৰপিছত একেটা বাতিৰে এয়া আধা কাপ গাখীৰ লৈছোঁ। গাখীৰখিনি নৰ্মেল টেম্পাৰেচাৰতে আছে। এতিয়া অলপ অলপকৈ গাখীৰ দি এইটো এটা কোমলকৈ ডো ৰেডি কৰি ল'ব লাগিব। ৰুটি বনাবলৈ যিদৰে আমি আটাখিনি মঠোঁ তাতকৈ অলপ কোমল হ'ব লাগিব। আটাৰ লালমোহনৰ কাৰণে আটাখিনি ভালদৰে মঠি লোৱাটো খুবেই দৰকাৰী। যিমান পাৰি কোমলকৈ মঠিব লাগে, যদি বহুত বেছি এইখিনি টান হৈ যায় তেতিয়া লালমোহনৰ বলবিলাকো টান হ'ব আৰু তেতিয়া তেলত দিয়াৰ লগে লগে গোটেইখিনি ফাটি যায়। এই আটাৰ ডোটো বহুত টাইট হৈ আছে, এইটো ছেট হ'বৰ কাৰণে সেইকাৰণে 10 মিনিটৰ কাৰণে ৰাখি থ'ম। তাৰপিছত ইয়াত আকৌ গাখীৰ আৰু অলপমান ঘিউ দি ভালদৰে কোমল হোৱাকৈ এইখিনি মঠি ল'ম। এয়া আটাৰ বলটো ঢাকি থোৱা 10-15 মিনিটমান সময় হৈ গ'ল। এইখিনি যিহেতু টান গতিকে মই এইখিনি আকৌ এবাৰ ভাঙি লৈছোঁ। ভাঙি লোৱাৰ পিছত ইয়াত এতিয়া যিখিনি মই গাখীৰ লৈছিলোঁ আধা বাতি গাখীৰ, গোটেইখিনি গাখীৰ তাত ব্যৱহাৰ হোৱা নাছিলে। ইয়াত এতিয়া 4-5 চামুচমান আৰু গাখীৰ আছে। ইয়াৰে এতিয়া অলপমান গাখীৰ দি এইখিনি কোমলকৈ এটা ডো ৰেডি কৰি ল'ম। প্ৰথমতে গাখীৰ এনেকৈ ভালদৰে সানি লৈছোঁ আৰু তাৰপিছত যদি দৰকাৰ হয় ইয়াত ঘিউ যোগ কৰিম। এই আটাখিনি মঠিবৰ কাৰণে মই আধা বাতি গাখীৰ লৈছিলোঁ আৰু গোটেইখিনি গাখীৰে মোৰ ইয়াত ব্যৱহাৰ হ'ল। তাৰপিছত মই অকণমান ঘিউ লৈছোঁ। ঘিউ লৈ এইখিনি আকৌ 2-3 মিনিটমান সময়ৰ কাৰণে এনেকৈ ভালদৰে মঠি ল'ম। খুব কোমলকৈ এটা ডো হ'ব লাগে আৰু এয়া চাওক কনচিষ্টেঞ্চিটো দেখিয়ে ধৰিব পাৰিছে চাগে। এতিয়া অকণমান মই হাতেৰে ছিঙি লৈছোঁ আৰু এটা বল এনেকৈ বনাই চাম। বলটো ফাটিছে নেকি ওপৰৰ ছাৰ্ফেচটো সেইটো ভালদৰে চাই ল'ম। যদি এইটো ফাটা ওলায় তেতিয়া মই এই আটাখিনি আকৌ 2-3 মিনিটমান সময়ৰ কাৰণে ভালদৰে অকণমান গাখীৰ আৰু ঘিউ দি আকৌ মঠি ল'ম। এয়া মই ওচৰৰ পৰা দেখাইছোঁ চাওক, বলটোৰ ওপৰৰ ছাৰ্ফেচটো একদম মিহি, ইয়াত অলপো ক্ৰেকছ নাই, তাৰমানে এইটো ঠিকে আছে মই মঠি লোৱাখিনি। আৰু লালমোহনখিনি আজি বনাবৰ কাৰণে মই এইটো শ্বেপ দিছোঁ, আপোনালোকে নিজৰ পচন্দ অনুসৰি ঘূৰণীয়া শ্বেপো দিব পাৰে। আৰু তাৰপিছত হাতৰ তলুৱাৰে লাহে লাহে এনেকৈ দি দিছোঁ। এয়া চাওক এটা বল ৰেডি হৈ গৈছে। এতিয়া মই আটাৰ ডোটোপা সৰু সৰুকৈ এনেকৈ ছিঙি লৈছোঁ, তেতিয়া চাইজবিলাক সমান হ'ব লালমোহনৰ। আৰু আধা কাপ আটাৰ পৰা বহুতখিনি লালমোহন ৰেডি হয়। অলপ হাতৰ তলুৱাখনে হেঁচি হেঁচি লৈছোঁ, তেতিয়া ছাৰ্ফেচটো পূৰা মিহি হয়, একেবাৰে সম্পূৰ্ণ মিহি নহ'লেও হয়, কিন্তু যিমান পাৰে এইটো মিহি কৰিলে ভাল হয় এইখিনি। তেতিয়া তেলত দিয়াৰ লগে লগে ফাটি নাযায়, নহ'লে লালমোহনৰ বলবিলাক পৰাপক্ষত দেখা যায়। বহুতেই সাধাৰণতে কয় তেলত দিয়াৰ লগে লগে ফাটি যায়। ইয়াৰ কাৰণ এইটোৱে যে আটাখিনি খুব ভালদৰে মঠিব লাগে, যিমান পাৰে কোমলকৈ,
গতিকে অলপ অলপকৈ গাখীৰ আৰু অলপ অলপকৈ ঘিউ দি মুঠি ল'ব লাগে। যিহেতু আজি আটাৰ লালমোহনখিনি বনাবৰ কাৰণে মই মিল্ক পাউডাৰ বা পাউডাৰ গাখীৰ ব্যৱহাৰ কৰিছোঁ, পাউডাৰ গাখীৰ নিদিয়াকৈও আপোনালোকে বনাব পাৰে। তেতিয়া এবাটি ল'ব আটা আৰু এইখিনি মোৰ গোটেই বনাই হৈ গ'ল। এতিয়া এইখিনি তেলত ফ্ৰাই কৰি ল'ম আৰু এইফালে কেৰাহীত ৰিফাইন তেল দি মই তেলখিনি ভালদৰে গৰম কৰি লৈছোঁ। তেলখিনি মই মিডিয়াম গৰম কৰিছোঁ, এয়া এটা দিছোঁ প্ৰথমতে, দিওঁতেই ধৰিব পাৰিছে চাগে। তেলখিনি একেবাৰে মাইল্ড গৰম হৈ আছে। এতিয়া প্ৰথমতে মই এটাই দিছোঁ, এটা দি এইটো মই ফাটিছে নেকি চাইছোঁ। ঠিকে আছে, এইটো এয়া মই এতিয়া হেতাখনে অলপ লৰাই দিছোঁ। এনেকেই প্ৰথমতে এটা দি চাব আৰু দিয়াৰ পিছত অলপ সময়ৰ কাৰণে ৰৈ চাব। যদি ফাটি যায় তেতিয়া গোটেই আটাখিনি আকৌ অলপমান গাখীৰ আৰু অকণমান ঘিউ দি আকৌ ভালদৰে মঠি ল'ব। আটাৰ লালমোহন বনোৱাৰ ক্ষেত্ৰত এই কথাখিনি খুবেই দৰকাৰী, গতিকে মই আগতেও কৈছিলোঁ যদিও আকৌ এবাৰ আকৌ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু এতিয়া এনেকৈ কণ্টিনিউ লৰাই আছোঁ, নহ'লে ৰংটো সলনি হৈ যাব পাৰে। এনেকেই গেছৰ ফ্লেমটো ল' কৰিয়ে মই এনেকেই ভাজি যাম এইখিনি ৰঙচুৱা হোৱালৈকে, আৰু বাকী থকা বলখিনিও দি দিছোঁ। আৰু এই আটাৰ লালমোহনখিনিত মই এতিয়ালৈকে চুগাৰ চিৰাপ বনোৱা নাই। চুগাৰ চিৰাপখিনি মই আটাইতকৈ লাষ্টত বনাম। কি কাৰণে মই লাষ্টত বনাইছোঁ সেইখিনি কথাও আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, গতিকে ভিডিঅ'টো শেষৰলৈকে চাই থাকিব। এয়া লালমোহনৰ বলখিনি মই ৰঙচুৱাকৈ ভজা হৈ গৈছে, মই ইমান ৰঙচুৱাকৈ ৰাখিছোঁ। আপোনালোকে ইচ্ছা কৰিলে ইয়াতকৈ অলপ পাতলকৈও ৰাখিব পাৰে ৰংটো, বা ইয়াতকৈ অলপ ডাঠো কৰিব পাৰে। এতিয়া এটা ওচৰৰ পৰা উঠাই দেখুৱাইছোঁ, এয়া চাওক। এতিয়া গেছটো অফ কৰি দিছোঁ, তাৰপিছত এইখিনি এখন প্লেটত উলিয়াই ল'ম আৰু ইয়াৰ পিছত এতিয়া নেক্সট প্ৰচেছটোলৈ আগবাঢ়িম। এতিয়া বেলেগ এখন কেৰাহী পাতি দিছোঁ আৰু ইয়াত মই ডেৰ কাপ চেনি ব্যৱহাৰ কৰিছোঁ। প্ৰথমতে একাপ চেনি, তাৰপিছত আৰু আধা কাপ দিছোঁ, আৰু এতিয়া একেটা মেজাৰিং স্পুনেই মই ইয়াত এয়া দুকাপ পানী দি দিছোঁ। ইয়াৰ পিছত এতিয়া চেনিখিনি খুব ভালদৰে গলিবলৈ দিম। গেছৰ ফ্লেমটো মই মিডিয়ামতে ৰাখিছোঁ আৰু এই চুগাৰ চিৰাপখিনি বহুত বেছি ডাঠো কৰিব নালাগে, অলপ মৌজোলৰ দৰে আঠা আঠা টাইপৰ হ'লেই হ'ব। ইয়াত এতিয়া মই দুটা ইলাচি ভাঙি দিছোঁ আৰু প্ৰথমতে এতিয়া চেনিখিনি ভালদৰে গলিবলৈ দিম। চেনিখিনি গলাৰ পিছত এইখিনি 2 মিনিটমান সময়ৰ কাৰণে উতলালেই হ'ব। মুঠতে মোৰ চুগাৰ চিৰাপখিনি বনাবৰ কাৰণে 5 মিনিটমান সময় লাগিলে। এইখিনি মৌজোলৰ দৰে অলপ আঠা আঠা হৈছে, এইখিনি একো তাৰ টাইপ কনচিষ্টেঞ্চি হ'ব নালাগে। এতিয়া গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিয়ে যিখিনি লালমোহনৰ বল ফ্ৰাই কৰি ৰাখিছিলোঁ সেই বলখিনি দিয়ে এইখিনি 2 বা 3 মিনিট সময়ৰ কাৰণে এনেকৈ উতলিবলৈ দিম। যিহেতু এইখিনি আটাৰ লালমোহন, গতিকে এনেকৈ গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিয়ে 2 বা 3 মিনিট সময়ৰ কাৰণে উতলাই লোৱাটো খুবেই দৰকাৰী। তেতিয়া লালমোহনখিনি খুব কোমল হয়, জুচি হয়, ভিতৰলৈকে ৰসখিনি সোমায়, গতিকে এই পাৰ্টটো আপোনালোকে কেতিয়াও স্কিপ নকৰিব। এতিয়া হেতাখনে অলপ লৰাই দিছোঁ আৰু এয়া চাওক, লালমোহনখিনি ভালদৰে উতলিছে। ইয়াৰ পিছত এতিয়া গেছটো অফ কৰি দিম আৰু অফ কৰি এইখিনি 1.5 ঘণ্টাৰ কাৰণে এনেকৈ ঢাকি থ'ম। লালমোহনখিনি ঢাকি ৰখা 1.5 ঘণ্টা হৈ গ'ল আৰু এয়া চাওক, কিমান ধুনীয়াকৈ লালমোহনখিনি চাইজত ডাবল হৈ গ'ল আৰু চুগাৰ চিৰাপখিনিও খুব ধুনীয়াকৈ এবজৰ্ব কৰিছে। এতিয়া মই এটা এনেকৈ উঠাই দেখুৱাইছোঁ, দেখিয়ে ধৰিব পাৰিছে চাগে। খুবেই ধুনীয়া হৈছিলে লালমোহনখিনি খাবলৈ। যদি আপোনালোকে আগতে এনেকৈ বনোৱা নাই এবাৰ ট্ৰাই কৰি চাব। এতিয়া গোটেই লালমোহনখিনি এটা বাটিত উলিয়াই লৈছোঁ আৰু বনাবৰ কাৰণেও বিশেষ একো সামগ্ৰী দৰকাৰ নহয়, এইখিনি বস্তু সকলোৰে ঘৰত থাকেই। এতিয়া এটা ভাঙি দেখুৱাইছোঁ, ভিতৰটো চাওক কিমান জুচি হৈছে, দেখিয়ে ধৰিব পাৰিছে চাগে। আশা কৰিছোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো চাই ভাল পালে। পুনৰ লগ পাম এটা নতুন আৰু সহজ ৰেচিপিৰ সৈতে, আৰু আজিৰ এই ৰেচিপিটো শেষৰলৈকে চোৱাৰ কাৰণে আপোনালোকলৈ বহুত বহুত ধন্যবাদ।